নমস্কাৰ, নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওকচোন মই ভিতৰত কেনেদৰে পিচ লিলি ৰাখিছোঁ আৰু ইয়াত ইমান ধুনীয়াকৈ কলি আহিছে। এইবিলাক চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু দুদিনমানৰ পাছতেই ফুলিব আৰু, মানে মেল খাব ধুনীয়াকৈ। চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ, মই বোলো আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ। ঠিক তেনেদৰে মই এইটো এটা কৰ্ণাৰত এনেদৰে এজোপা কি আছিলে জানো, নামটো মই নাজানো ভালদৰে, এনেদৰেই ৰাখি থৈছোঁ। পাতবিলাক ইয়াৰ বহুত ধুনীয়া আৰু এনেদৰে তলত অকণমান সজাই থৈছোঁ গড় হাতী সঁফুৰা দি পেলাই, বিহু যিহেতু আছিলে। আৰু পাতবিলাক চৌচনি ইমান ধুনীয়া প্লাষ্টিকৰ নিচিনাকৈ জিলিকি আছে। আকৌ এনেদৰে আৰু এটা চুকত মই এনেদৰে স্নেক প্লেণ্ট ৰাখিছোঁ, যিহেতু ভাল লাগে। আৰু এইটোতো আপোনালোকক আগতেও দেখুৱাইছোঁ, মই এৰিকা পাম আগতে মণি প্লাণ্ট ৰাখিছিলোঁ, এতিয়া এৰিকা পাম এজোপা ৰাখি থৈছোঁ এনেদৰে। মই মানে চেঞ্জ কৰি থাকোঁ মোৰ যি মন যায়। আকৌ এই সৰুকৈ এনেদৰে বটল এটাত মণি প্লাণ্ট, এইটো মাৰ্বল মণি প্লাণ্ট এটা থৈ দিছোঁ, পানী অকণমান দি পেলাই, দেখিবলৈ ভাল লাগিছে কাৰণে এনেদৰেই থৈছোঁ। আমাৰ সৰু বাৰান্দাখনতো মই এনেদৰেই ফুল ৰাখি থৈছোঁ, যিহেতু মই ফুল বহুত ভাল পাওঁ, সেইটো কাৰণে গোটেইখন য'তে মন যায় ত'তে ৰাখি দিওঁ। এইটো এইজোপা আগতেও আপোনালোকক দেখুৱাইছোঁ, এজোপা ডাঙৰ হৈছে এতিয়া, ব্ৰকেন হাৰ্ট। পাতবিলাক ইয়াৰ ইমান ধুনীয়া হৈছে, দেখিছেনে বাৰু, মাজতে বৰষুণো পালে, এতিয়া বাঢ়িছে লহপহকৈ। চাওকচোন আকৌ এজোপা লাকি বেম্বুজোপা, ভাল লাগিছেনে বাৰু, পাতবিলাক ইমান ধুনীয়া হৈ থাকে। এইদৰে এইফালেও মই এনেদৰেই এজোপা ৰাখিছোঁ। আকৌ এজোপা এজোপা পিংক কালাৰ হয়, এইটো এটা স্নেক প্লেণ্ট। এইজোপা সৰু সৰু পুলি, ডাঙৰ হ'লে দেখুৱাম বাৰু। আকৌ এইজোপা ইমান ধুনীয়া লাগিছে, চাওকচোন এজোপা কাটি থোৱা আছে, সেইটো কাৰণে কলম কুঁহিপাতৰ দৰে মেল খাইছে, কৈটো কথা অকণমানি। তাৰপৰা এজোপা পাতবাহাৰেই নে কি হ'ব জানো আৰু। এজোপা কাষতে এৰেলিয়া, আৰু এটা চবতকৈ ধুনীয়া বস্তু এইখন, চাওকচোন মই অকণমানি টেবুলখনত ইমান ধুনীয়াকৈ মই ফুলবিলাক ৰাখি থৈছোঁ। চাওকচোন ইমান মৰম লাগে, সৰু সৰু টাববিলাক, সৰু সৰু অকণি অকণিবোৰ ৰঙৰ টেমাবোৰ কাটি কাটি ৰোৱা হৈছে, এইবোৰ স্পাইডাৰ প্লেণ্ট, কলিয়াছ, এজোপা জেড প্লেণ্ট। চাওকচোন ইমান ধুনীয়া হৈ আছে দেখিবলৈ, জিলিকি আছে পাতবিলাক, যিহেতু পাতেই ভাল লাগে মোৰ ফুলতকৈ বেছি এইবিলাক। এজোপা ইমান অকণমানি চাওকচোন ইমান ধুনীয়া লাগে দেখিবলৈ, এইটো এইবোৰ কলিয়াছ, এইটো দুটা ভেৰাইটি লগাই থোৱা আছে মোৰ। আকৌ এজোপা দেখিছেনে বাৰু, এইটো মণি প্লাণ্ট। মই ভাবিছোঁ এনেদৰে, আগতে মোৰ বাৰাণ্ডাখন বেলেগ আছিলে, এতিয়া অলপ চেঞ্জ কৰি দিছোঁ এইবিলাক ৰাখি পেলাই। সৰুতে কাষতে এতিয়া এখন টেবুল এখনো ৰাখি দিছোঁ, আগতে আপোনালোকক যিহেতু দেখুৱাইছোঁ তেতিয়া অলপ বেলেগ আছিলে। এইটো স্নেক প্লেণ্টো বচাইছিলোঁ, আৰু এইটো এনেই এটা সৰু এজোপা টেবুল কামিনী, এজোপা বহুত ধুনীয়া হৈছে এতিয়া যিহেতু বৰষুণো পালে। এজোপা চাওকচোন জোপোহা হৈ আছে ইমান ধুনীয়াকৈ, এজোপা কাষতে। ইয়াৰ পাতৰ ৰংটো চাওকচোন ইমান ধুনীয়া, ৰংটো বেঙুনীয়া, দেখিয়ে ভাল লাগে। এইজোপা ইউফৰ বিয়া, এজোপাৰ কোনো কেয়াৰ লোৱা নহয়। এইজোপা বনচাই কৰিম বুলি ভাবিছিলোঁ, কিন্তু বনচাই কৰা নহ'ল, টাবটো আনিবলৈ নহ'ল। আকৌ এইজোপা অকণমান পাতটো গোন্ধাই, আজোৱাইন নেকি মই ভালদৰে নাজানো, হয়নে নহয় ক'বচোন আপোনালোকে। এইজোপা এজোপা চাওকচোন, এইজোপাৰ পাতবিলাক বৰ ধুনীয়া লাগে, এনেকৈ দীঘলকৈ যায় আকৌ মাজে মাজে পাত থাকে, চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ। এইজোপা টেঙেচি ফুল বুলিয়ে কওঁ, এইজোপাৰ নামটো কি জানো, অকল এনেকৈহে থাকে বাৰু, হ'লেও ভাল লাগে। এইটো চাওকচোন অকণমানি হেৰি এটা টেমা এটা কাটি থৈছে, আমাৰ ঘৰত থকা ছোৱালীজনীয়ে এনেদৰে ফুলপাহ দি থৈছে। আকৌ এইবোৰ ওলমি আহে, ইমান ধুনীয়া লাগে দেখিবলৈ।
এইজোপা ইংলিছ আইভি, ইংলিছ আইভিজোপা বহুত সৰুতে মই আপোনালোকক ভিডিঅ' দেখো দিছিলোঁ, মানে বহুত অকণমানি হৈছিলে পুলি, এতিয়া ডাঙৰ হ'ল। চাওকচোন গোটেইজোপা কভাৰ কৰিব যেন লাগিছে আৰু দুদিনমানৰ পাছতেই, বৰ ধুনীয়া লাগে এনেদৰে দেখিবলৈ। ভাল লাগিছেনে বাৰু আপোনালোকৰ জনাব। ঠিক এনেদৰে খিৰিকীখনত মই হেংগিং প্লেণ্ট এইবিলাক, এজোপা ডংকি টেইল অকণমানি আনিছিলোঁ, বায়ে দিছিলে, এতিয়া অকণমান দীঘল হৈছে আৰু বাচিলেই হয় আৰু, বৰ ভাল লাগে এজোপা। ঠিক এনেদৰে এইজোপাৰ পাতটোও ভাল লাগে, পাতটো ৰঙা হৈ যায় গোটেইজোপা যেতিয়া ডাঙৰ হ'ব। আকৌ আপোনালোকক দেখুৱাম বাৰু মই ডাঙৰ হ'লে কেনেকুৱা দেখি। এইজোপা চাওকচোন অকণমানি এজোপা দীঘল হৈ গ'লেও চাগে ডাঙৰে হ'ব। মই টাবটো চেঞ্জ কৰি দিব লাগিব যিহেতু এইটো টাবটো বহুত সৰু, মই চেঞ্জ কৰি দিবলৈ ভাবিছোঁ। এইবোৰ নতুনকৈ আনিছিলোঁ মই, এইবোৰ আগতে দেখুৱাই আপোনালোকক, আৰুনো কি একেবোৰকে দেখুৱাই থাকিম। এইজোপা মাৰ্বল মানি প্লাণ্ট, এইজোপা আনিছিলোঁ মই যে মাণ্ডু গৈছিলোঁ তেতিয়া মই আনিছিলোঁ এইজোপা, এইবাৰ পাহ ফুলি আছে চব, ইমান ধুনীয়া লাগিছে ৰঙা, বৰ ধুনীয়া লাগে এইজোপা। যেতিয়া ডাঙৰ হ'ব আৰু ঢেৰ ফুলিব তেতিয়া ভাল লাগিব। চিংঘনীয়া এইবোৰ দেখুৱাই আগতে, তথাপিও এনেই দেখুৱাই দিছোঁ। এইজোপা মই এন্থুৰিয়াম, এইজোপা মই অৰ্ডাৰ দি অনা, DTDC-ত আহিছিলে, ৰঙা বুলি কৈছে, ফুলিলেহে গম পাম। ইয়াৰ পাত এটা আহিছে কুঁহিপাত, এইবোৰ বেগুনীয়া ফুলি শেষ হৈছেগৈ আৰু, ভাল লাগে বেগুনীয়া। মোৰ বেগুনীয়া দুটা আছে প্ৰজাতি, আৰু আনিম বুলি ভাবিছোঁ এজোপা, আৰু মণি প্লাণ্টজোপা মোৰ মৰমৰ মণি প্লাণ্টজোপা এজোপা। এইটো আনিছিলোঁ, এইটো পুনি নে কি কৰিব পানীত থয়, মোৰ নবৌজনীয়ে দিছিলে মৰমতে, এজোপা চাৰিপাহ দিছিলে আৰু কিমান বাঢ়ে চাওঁচোন, বাঢ়ে বুলি কয় সোনকালে পানীত থৈ দিলে। ইয়াৰ কিবা যতন ল'ব লাগে নে নালাগে চাব লাগিব। ঠিক এনেদৰে এইবোৰ আৰু হাইড্ৰেঞ্জিয়া এজোপা কলি আহিছে মোৰ, এজোপা মই বিনিময় কৰি পাইছিলোঁ, মই বেলেগ দিছিলোঁ, তাই মোক বিনিময়ত এজোপা হাইড্ৰেঞ্জিয়া এজোপা দিছিলে। এইটো স্পাইডাৰ প্লেণ্ট এটা হেংকি কৰি থোৱা আছে এনেদৰে, তাৰ পৰা ওলাই আহিছে এনেদৰে ফুল বুলিয়ে কৈছোঁ আৰু, এইখিনিয়ে আৰু। বাকী বেলেগনো কি দেখুৱাম, বহুত দিন ভিডিঅ' নাই দিয়া সেইবাবে একেখিনিকে দেখুৱাবলৈ মন নাযায়। এইবোৰ মই ৰুইছিলোঁ যে গোলাপ, এইবোৰ চকচোন ইমান ধুনীয়াকৈ ফুলি আছে, ঢেৰ কলি আহে এজোপাত, সেইকাৰণে দেখিবলৈ বৰ ধুনীয়া লাগে, গোটেইখন ফুলেই হৈ আছে গছজোপাত, পাত কেইখিলামানহে আছে চাওকচোন। এইজোপা ৰুক্মিণী ইকজৰা যি কয় আৰু আপোনালোকে, এইজোপা ইফৰবিয়া, এইজোপা ইফৰবিয়া ইমান ধুনীয়া হৈ আছে চাওক, ৰঙা হৈ আছে। এইজোপা আৰু দুদিনমানৰ পাছত গোটেইজোপাই ৰঙা হৈ যাব, তেতিয়া মই আপোনালোকক দেখুৱাম। এইজোপা মোৰ জেঠুৱা কপৌ, মানে আমাৰ জেঠুৱা কপৌ, মোৰ বুলি ক'লে ভাল নহ'ব, আমাৰ জেঠুৱা কপৌ এইজোপা ফুলি গোটেই কলিয়াইছে, ফুলিলে মই আপোনালোকক ভিডিঅ' কৰি দেখুৱাম। একদম মাটিৰ তলত পাইছেগৈ আৰু, এইজোপা দেখিছেনে ঢেৰ কলি আহিছে তাৰ। এইজোপা বহুত ধুনীয়া, ইয়াৰ পাতেই সৌন্দৰ্য ফুলতকৈও, বহুত ধুনীয়া পাতবিলাক দেখিবলৈ, বগা হৈ আছে। ঠিক তাৰ কাষতে এয়া গোলাপ আনিছিলোঁ যে, সেয়া কলি ফুলিছে আৰু, ফুলিছে মানে ফুলিয়ে থাকে বাৰু, এইকেইজোপাত ফুল থাকেই, সেইটো কাৰণে ভাল লাগে। এয়া আমাৰ ফুলনিবাৰীত জলকীয়া লাগি আছে, সেয়াও আপোনালোকক দেখুৱাই দিছোঁ, বহুত জ্বলা জলকীয়াবোৰ, ধুনীয়াকৈ লাগি আছে, সাৰ পাইছে গোবৰ পাইছে তলত। এইবোৰ আমাৰ ছোৱালীজনীয়ে, ঘৰত থকা ছোৱালীজনীয়ে লগাই থৈছে, তাইও ফুল বহুত ভাল পায়, এইজোপা পাতবাহাৰ। এইবোৰ বাল্টিংবিলাক চাওকচোন মই ৰং আনি থৈছোঁ, ৰং কৰিম বুলি মানে সময়ে পোৱা নাই, ল'ৰাৰ লগত লাগি থাকোঁতে ৰং কৰিব লাগিব আৰু টাববিলাক যিবোৰ পুৰণা হৈছে। এইজোপা ইফৰবিয়া,
জোপা ইউফোরিয়াবোৰ কিছুমানত ফুলিছে। এইজোপা আমাৰ চকচোন তগৰ, গোটেইজোপা ফুলি আছে আৰু গোন্ধটো যে ইমান ধুনীয়া, গোটেই পৰিৱেশটোৱে আমোলমোলাই তুলিছে তগৰজোপাই। আৰু দুজোপামান মই লগাম বুলি ভাবিছোঁ একেলগতে। তেতিয়া মই সেইদিনাখন ভিডিঅ' এটা দেখিছিলোঁ, তগৰ পূৰা লাইন লাইনকৈ ৰুই থৈছে, ইমান ধুনীয়া দেখিছে। মই গাড়ীটো আনকি ছিঙি পেলাই থৈ দিওঁ। এইটো আমাৰ জবা, বহুত ওখ হৈছে, জবাবোৰ আগতে বহুত ফুলে, এতিয়া ফুলিবলৈ কম লৈছে। গোলাপো দেখুৱাই দিছোঁ আৰু, আছে যেতিয়া ফুলি, নহ'লে বেয়া পাব গোলাপজোপ। এনেই দেখুৱাই দিছোঁ আৰু অলপ, আমাৰ জবাবিলাককো ফুলি আছে দেখি। এইজোপা চাওকচোন ভাল লাগিছেনে, এইটো ফুলিব আৰু, কলিয়াই আছে। এইজোপা বহুত ধুনীয়া ফুল, শেষত এয়া তগৰ মই ছিঙি আনি এনেদৰে অকণমানি আমাৰ ল'ৰাৰ বেগটোতে এনেদৰে থৈ দিছোঁ। ভাল লাগে গোন্ধটো, ভাল লাগিছেনে বাৰু অকণমানি এইটো। সৰু সৰু বস্তুবিলাক বহুত ভাল লাগে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু।